Okay, so hello everyone. আমি কালিৰ মাৰ্কেটৰ আমি এনালাইচিছটো আমি ডিছকাছ কৰোঁ যে কালিৰ কাৰণে আমাৰ কি প্লেন থাকিব, আমাৰ কি ভিউ থাকিব। চ' ব'লক আমি ডিছকাছ কৰোঁ। চ' আজি আমি দেখা পাই আছোঁ যে মাৰ্কেট আপোনাৰ মৰ্ণিং টাইমত এটা ডাঙৰ এটা মুভ দিছে। এইটো অলমষ্ট আপোনাৰ 500 পইণ্টছৰ মুভ হয়। তাৰপিছত মাৰ্কেট গোটেই দিন এটা ৰেঞ্জত সোমাই গৈছে। চ' মই মৰ্ণিং ট্ৰেডটো মই লোৱা নাই। মই এক্সপেক্ট কৰি আছিলোঁ যে মাৰ্কেট ইয়াৰ পৰা অলপমান তলৰ পিনে আহিব, এটা কাৰেকশ্যন এটা ল'ব। চ' মাৰ্কেট অহা নাই, মাৰ্কেট এটা ৰেঞ্জতে ফাঁচি আছে। চ' মই আজি আপোনাৰ ইয়াতে ক'ৰবাত মই ট্ৰেডছ লৈছিলোঁ, মই চেলিং ছাইড, কাৰণ মোৰ ভিউ নেগেটিভ আছিলে অলপমান। চ' মই এইটো এক্সপেক্ট কৰি আছিলোঁ, বাট এইটো হোৱা নাই। মাৰ্কেট ইয়াতে ওপৰত গৈছে। চ' ইয়াতে মই সৰু এটা এছএলত মই ইয়াতে ওলাই গৈছোঁ। চ' আজি মাৰ্কেটটো ইমান এটা খাছ নাছিলে, কাৰণ মই জানো যে মাৰ্কেটৰ এইটো এটা ইম্পৰ্টেণ্ট লেভেল হয়। যেতিয়ালৈকে এইটো লেভেল ব্ৰেকডাউন নিদিয়ে, মই ক্লিয়াৰলি ইয়াতে বেৰিছ নহয়। বাট ষ্টিল ইয়াতে মই সৰু সুৰা ৰিস্ক লৈছোঁ। ব্ৰেকডাউনৰ আগতে মই ইয়াতে এণ্ট্ৰি ল'ব ট্ৰাই কৰিছোঁ, কাৰণ মই ভাবিছোঁ মমেণ্টামত ইয়াতে ব্ৰেক কৰিব। বাট এতিয়া আমি মাৰ্কেটৰ ৰিচেণ্ট যোনটো লেভেল আছে, এইটো হৈছে আপোনাৰ এইটো লেভেল। অ'কে, চ' এইটো এটা জ'ন হৈ আছে আমাৰ আগত। চ' চাওক, মাৰ্কেট এতিয়া আপোনাৰ কেনেকুৱা ষ্ট্ৰাকচাৰত আছে। মাৰ্কেট আপোনাৰ একদম টপত আছে, অল টাইম হাইৰ কাষত আছে, আৰু ইয়াতে গোটেই দিন আজি মাৰ্কেট কনচলিডেশ্যন কৰিছে। চ' ডেফিনেটলি ইয়াতে আমাৰ কি বুজাই আছে যে মাৰ্কেটত ইয়াতে বাইং পাৱাৰ নাই, বায়াৰ্ছ ইয়াতে বেছি ষ্ট্ৰং নহয় মাৰ্কেটত। অ'কে, চ' এতিয়া মাৰ্কেট আপোনাৰ ডাইৰেক্টলি ইয়াতে যদি ফল দি দিছে, তো এইটো বহুত চিম্পল হৈ যাব ইয়াতে, কাৰণ মেক্সিমাম ইয়াতে চেলাৰ্ছে আপোনাৰ ইয়াতে পজিশ্যনছ অলৰেডি বনাই থৈছে, ৰাইট। আৰু এটা বস্তু যদি মই আপোনাক দেখাওঁ, মই যদি আপোনাক ডেইলি কেণ্ডেল দেখাওঁ, ডেইলি কেণ্ডেলত আমি ইয়াতে কি দেখা পাই আছোঁ যে কালিৰ যোনটো কেণ্ডেল আছিলে মাৰ্কেটৰ, সেইটো এটা ষ্ট্ৰং বিয়েৰিছ কেণ্ডেল আছিলে কালিৰ কেণ্ডেলটো। অ'কে, এইটো ষ্ট্ৰং বিয়েৰিছ কেণ্ডেল আছিলে, মানে কমপ্লিট ৰেড কেণ্ডেল এটা আছিলে। তো আজি মাৰ্কেট কি হৈছে, গেপ আপ অ'পেন হৈছে, গেপ আপ অ'পেন হৈ কিনে টোটেলি বুলিছ। চ' এইটো এটা মানে নেচাৰেল বস্তু হোৱা নাই ইয়াতে। ইয়াতে কিবা এটা মানে ইয়াতে এনেকুৱা হৈছে, কিবা এটা মেনিপুলেশ্যন হৈছে ইয়াতে। অ'কে, চ' আমাৰ ইয়াতে মেজৰ লেভেল কি হ'ব মাৰ্কেটৰ, এইটো এটা হৈছে, কাৰণ এইটো মাৰ্কেটৰ ৰিচেণ্ট অল টাইম হাই আছিলে। আজি মাৰ্কেট ব্ৰেক কৰিছে অল টাইম হাই, বাট ক্লজিং দিব পৰা নাই, তাৰ তলতে আহি কিনে ক্লজিং দিছে। চ' এতিয়া আমাৰ কাৰণে বৰ্তমান লেভেলছ কোনবোৰ হ'ব, এইটোতো এটা হৈছে লেভেল এটা, আৰু নেক্সট লেভেল আছে আপোনাৰ ইয়াতে। অ'কে, চ' এতিয়া 1 আৱাৰ টাইম ফ্ৰেমত যদি আহোঁ, 1 আৱাৰ টাইম ফ্ৰেমত আপোনাৰ ইয়াতে আপোনাৰ মেক্সিমাম, চ' ইয়াতে মোৰ কাৰণে আৰু এটা কি কনফাৰ্মেশ্যন কি আছিলে, ইয়াতে মই কিয় আৰু চেলিঙৰ কাৰণে গৈছোঁ, কাৰণ চব এইটো হৈছে মাৰ্কেটৰ অল টাইম হাই, এইটো লেভেল। ঠিক আছে, এইটো হৈছে মাৰ্কেটৰ অল টাইম হাই। তো মাৰ্কেট এটা অল টাইম হাই ষ্ট্ৰং কেণ্ডেল দি ব্ৰেকআউট দিছে। ইয়াতে মেক্সিমাম বায়াৰ্ছক ইনভাইট কৰিছে যে মাৰ্কেট নতুন এটা হাই বনাব গৈ আছে, বাট ইয়াতে ট্ৰেপ কৰিছে চবকে। অ'কে, চ' ইয়াতে চবকে ট্ৰেপ কৰিছে। ট্ৰেপ কৰাৰ পিছত মাৰ্কেটে এটা বেছ বনাইছে, ইয়াতে বেছ বনাইছে, বেছ বনাই কিনে মাৰ্কেট ওপৰত গৈছে আকৌ, কিন্তু তাৰ প্ৰিভিয়াছ হাইলৈকে মাৰ্কেট যাব পৰা নাই, তাৰ আগৰ পৰাই ৰিভাৰ্ছ হৈ গৈছে। চ' যেতিয়া ৰিভাৰ্ছ হৈ গৈছে, মই চেল কৰিছিলোঁ, মানে মই পুট বাই কৰিছিলোঁ, বাট মাৰ্কেট ইয়াৰ পৰা আকৌ উঠাই কিনে তাৰ প্ৰিভিয়াছ হাই ভাঙি দিছে। চ' ইয়াতে মোৰ ষ্টপ লছ এৰি গৈছে। চ' মই তাৰপিছত আৰু মই মাৰ্কেটৰ লগত মই কাজিয়া কৰা নাই, মই গম পাই গৈছোঁ মাৰ্কেট এটা ৰেঞ্জত থাকিব এতিয়া, কাৰণ অলৰেডি মাৰ্কেটত মমেণ্টাম আহি গৈছে। অ'কে, চ' এতিয়া চেলাৰ্ছ আজি মেক্সিমাম পজিশ্যনছ ইয়াতে বনাইছে। অ'কে, চ' এতিয়া মে বি মাৰ্কেট আপোনাৰ এইবোৰ চেলাৰ্ছক ট্ৰেপ কৰিবৰ কাৰণে মাৰ্কেট কি কৰিব, ওপৰৰ পিনে যাই কিনে এইটো লেভেল মে বি ব্ৰেক কৰিব পাৰে। অ'কে, ব্ৰেক কৰিব, তাৰপিছত আহি কিনে ফেক ব্ৰেকআউট, মানে আকৌ বায়াৰ্ছক ট্ৰেপ কৰি কিনে মাৰ্কেট আকৌ তলত আহি যাব। এইটো এটা চিনাৰি হ'ব পাৰে মাৰ্কেটৰ, যে মাৰ্কেট তাৰ প্ৰিভিয়াছ হাইজ যোনবোৰ আছে এইবোৰ ব্ৰেকআউট দি দিয়ে, আৰু ফেক ব্ৰেকআউট দি কিনে ইয়াৰ পৰা তলত আহি যায় আকৌ। ঠিক আছে, চ' এইটো বেছি জেনুইন হ'ব, কাৰণ চব বায়াৰ্ছক ট্ৰেপ হৈ যাব ইয়াতে, কাৰণ ইয়াতে অবভিয়াছ হৈ আছে এতিয়া মাৰ্কেট এতিয়া ষ্ট্ৰাকচাৰ চাই কিনে আমাৰ গম পাই আছোঁ যে না মাৰ্কেট ইয়াৰ পৰা ফল হ'ব পাৰে। চ' বেছি অবভিয়াছ বস্তু আমি ট্ৰেড কৰিব নালাগে। চ' এতিয়া আমাৰ কাৰণে বেছি ৰেজিষ্টেঞ্চ থকা জেগা ক'ত আছে, ইয়াতে। অ'কে, চ' এইটো হৈছে মাৰ্কেটৰ ৰেজিষ্টেঞ্চ লেভেল। মাৰ্কেট বাৰে বাৰে ইয়াৰ পৰা আপোনাৰ ৰেজিষ্টেঞ্চ লৈছে, এইটো ফেক ব্ৰেকআউট দি কিনে মাৰ্কেট আকৌ তলত আহি গৈছে, ৰেজিষ্টেঞ্চ লৈছে। তো ছেইম এক্সেক্টলি মাৰ্কেট এইটো পইণ্টৰ পৰা আজি
সাপোর্ট লৈ আছে সাপোর্ট লৈ আছে সাপোর্ট লৈ আছে তো আমাৰ কাৰণে এইটো এটা মেজৰ সাপোর্ট লেভেল হ'ব সো আই হোপ আপোনালোকে বুজি পাই আছে সো এতিয়া আমাৰ কাৰণে নেক্সট লেভেল কোনটো হ'ব মাৰ্কেটৰ নেক্সট লেভেল ক'ত আছে ইয়াতে আছে ঠিক আছে সো এইবোৰ হৈছে আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট লেভেল আৰু এটা আমি দেখা পাই আছো আপোনাৰ এইটো লেভেল ওকে সো এইবোৰ হৈছে আমাৰ কাৰণে ইম্পৰ্টেণ্ট লেভেল সো আমাৰ কাৰণে ফাৰ্ষ্ট সাপোর্ট লেভেল হ'ব 53000 ব্ৰেক কৰিলে মাৰ্কেট ডাইৰেক্টলি 52800 লৈকে আহিব তাৰ নেক্সট টাৰ্গেট হৈছে 52700 ঠিক আছে এইটো এটা ক্লিন মুভ আমি দেখিব পাৰিম আৰু যদি মাৰ্কেট এইবোৰ লেভেলো ব্ৰেক কৰি দিছে দেন আমাৰ কাৰণে ফাৰ্ষ্ট টাৰ্গেট হৈ যাব আপোনাৰ আৰু নেক্সট টাৰ্গেট হৈ যাব এইটো এটা লেভেল হ'ব পাৰে নেক্সট লেভেল হ'ব আপোনাৰ এইটো এইবোৰ হৈছে আমাৰ কাৰণে মেজৰ লেভেলছ ঠিক আছে সো আপোনালোকে চাই ল'ব আৰু বেংক নিফটিৰ কাৰণে মই দেখাই দি আছোঁ নিফটিৰ কাৰণে কি কি লেভেলছ থাকিব সো নিফটিৰ চাৰ্ট যদি আমি দেখা পাওঁ আমি উইকলি টাইম ফ্ৰেম যদি চাওঁ ষ্ট্ৰং বুলিছ ওকে আমি ইয়াতে একো নেগেটিভিটি দেখা নাই এতিয়ালৈকে ষ্ট্ৰং বুলিছ হৈ আছে নিফটি ডেইলি টাইম ফ্ৰেমত আহোঁ ডেইলি টাইম ফ্ৰেমত আজি এটা আপোনাৰ টাইপ অফ হেংগিং মেন কেণ্ডেলষ্টিক পেটাৰ্ণ বনাই আছে ওকে সো আমাৰ কাৰণে এতিয়া অল টাইম হাই কি হয় নিফটিৰ এইটো লেভেল 24300 আমাৰ কাৰণে আছে নিফটিৰ অল টাইম হাই সো এতিয়া আমি সৰু টাইম ফ্ৰেমত আহি যাওঁ সৰু টাইম ফ্ৰেমত আমাৰ কাৰণে মেক্সিমাম সাপোর্ট লেভেল কোনটো হয় এইটো লেভেল সো এইটো হৈছে আমাৰ কাৰণে ইম্পৰ্টেণ্ট লেভেল যোনটো হৈছে আপোনাৰ 24250 24250 হৈছে আমাৰ কাৰণে মেজৰ সাপোর্ট লেভেল মাৰ্কেট যদি ইয়াৰ তলত এবাৰো আহি যায় আমি এটা ক্লিন ফল দেখা পাম এটলিষ্ট আপোনাৰ এইটো লেভেললৈকে নেক্সট হৈছে এইটো লেভেল এইটো লেভেল পাৰিম ওকে সো ফাৰ্ষ্ট সাপোর্ট লেভেল হৈছে আপোনাৰ 24250 নেক্সট আহিব আপোনাৰ 24180 লৈকে আৰু নেক্সট আছে আপোনাৰ 24140 সো এইবোৰ হৈছে আমাৰ কাৰণে মেজৰ লেভেলছ যদি এইবোৰ লেভেলো ব্ৰেক ডাউন হৈ যায় দেন আমাৰ কাৰণে নেক্সট টাৰ্গেট হ'ব আপোনাৰ 24000 ডাইৰেক্টলি ঠিক আছে নেক্সট হৈছে আপোনাৰ এইটো 24050 এটা আছে তাৰ আগত তো এইবোৰ হৈছে আমাৰ কাৰণে মেজৰ লেভেলছ বেংক নিফটিৰ কাৰণে মানে ইণ্ট্ৰাডে লেভেলছ মই দি আছোঁ ওকে এইবোৰ সো আই হোপ আপোনালোকে বুজি পাই আছে বস্তুবোৰ মই যি বুজাই আছোঁ সো এইটো লেভেল ব্ৰেকডাউন দিলে ডাইৰেক্টলি আপুনি ইয়াতে চেলিঙৰ কাৰণে যাব পাৰে আৰু যদি মাৰ্কেট ইয়াতে ডাইৰেক্টলি কেপ আপ খুলি গৈছে বাইঙৰ কাৰণে যদি আপুনি স্কেল্পিং কৰি আছে দেন যাব পাৰে মইতো প্ৰপাৰ ডাইৰেকশ্যনেল বাইঙৰ কাৰণে ইয়াতে আপোনাক ছাজেশ্যন নিদিওঁ সো দেটছ অল ফৰ টুডে এণ্ড আই হোপ আপোনালোকে বুজি পাই আছে মই যি বুজাইছোঁ আৰু এনেকুৱা যদি আৰু কিবা আপডেটছ থাকে মই আপোনাক ডেফিনেটলি দিব ট্ৰাই কৰিম অ'কে থেংক ইউ